Okay, so hello everyone, good evening to all of you. Welcome back to the class. কি খবৰ সকলোৰে আশা কৰো সকলো ভালে আছে সকলোৱে পঢ়ি আছে ভালদৰে আৰু পঢ়াতকৈ বেছি সকলোৱে এনসাৰ ৰাইটিং কৰি আছে ভালদৰে ওকে সো মেইনছলি আৰু বেছি দিন নাই সেপ্টেম্বৰ মাহ সোমাবই এতিয়া হয়নে অক্টোবৰৰ 9 10 11 আই গেছ অক্টোবৰৰ 9 10 and 11ত আপোনালোকৰ এক্সাম আছে ঠিক আছে সো আমি এইকেইদিনত ইম্পৰ্টেন্ট টপিক কিছুমান পঢ়ি আছো ঠিক আছে আমি সিৰিয়ালি গৈ থাকা নাই যে এনশিয়েন্ট হিষ্ট্ৰি আমি এটা পিছত এটা টপিক একদম সিলেবাস ওয়াইজ কভাৰ কৰি গৈ আছো আমি হেতু মেথড ফলো কৰা নাই যেহেতু এক্সামলৈ বেছি দিন নাই গতিকে মোস্ট ইম্পৰ্টেন্ট টপিক কিছুমান আমি কভাৰ কৰি আছো মেইনছ পাৰ্সপেক্টিভত য'ত আপোনালোকৰ যাতে মেইনছত যদি এনে ইয়াৰ পৰা কোৱেশ্চন আহে তেতিয়া হলে আপোনালোকে যাতে এটা সুন্দৰ এনসাৰ লিখিব পাৰে এই নোটছ সমূহৰ যি এক্সাম্পলছ আছে সেই সমূহ দিবা এটা যাতে আপোনালোকে অলপমান আইডিয়া পায় যে কেনেকে আপোনালোকে লিখিব লাগিব এটা এনসাৰ বা এনসাৰটো লিখিলে তাত বডিত আপোনালোকে কি পইণ্টছ ইনক্লুড কৰিব হিষ্ট্ৰীৰ সো হেতুৰ যাতে অলপমান আভাস পায় তাৰ কাৰণে আমি মোস্ট ইম্পৰ্টেন্ট টপিক কিছুমান আমি ডিসকাস কৰিছিলো অলৰাইট সো আমি ফাৰ্স্ট অফ অল মডাৰ্ন ইণ্ডিয়ান হিষ্ট্ৰীটো খুব সুন্দৰভাৱে আমি কভাৰ কৰিলো ঠিক আছে টপিক টু টপিক আৰু থিম ওয়াইজ আমি কভাৰ কৰিছিলো ঠিক তেনেদৰে এনশিয়েন্ট ইণ্ডিয়ান হিষ্ট্ৰীৰো আমি মোস্ট প্ৰবেবল যিখিনি টপিক আছে যাৰ পৰা আজিলৈকে APSC এণ্ড UPSC কোৱেশ্চন সুধিছে সেইখিনি আমি কভাৰ কৰি দিছো অলৰেডি ঠিক আছে সো আজিৰ ক্লাছত আমি মেডিয়েভেল আৰ্ট এণ্ড আৰ্কিটেকচাৰ আৰম্ভ কৰিম মেডিয়েভেল হিষ্ট্ৰীৰ কেতিয়াও কোনো ধৰণৰ ডাইনেষ্টি স্পেচিফিক সোধা নাই এক্সেপ্ট ওৱান কুৱেশ্চন ঠিক আছে এক্সেপ্ট ওৱান কুৱেশ্চন হেতু কি আছিলে হেতু মেইনলি আপোনালোকৰ সুধিছিলে হেতু সুধিছিলে কিহৰ ওপৰত হেতু সুধিছিলে বিজয়নগৰ এম্পায়াৰৰ ওপৰত ঠিক আছে হেতু কিহত সুধিছিলে বিজয়নগৰ এম্পায়াৰৰ ওপৰত আপোনালোকক সুধিছিলে ঠিক আছে বিজয়নগৰ এম্পায়াৰৰ হেতু মেইনলি ডাইনেষ্টি স্পেচিফিক কোনো ধৰণৰ পলিটিক্স বা কোনো ধৰণৰ ইকোনমিক লাইফ বা সোসাইটিৰ ওপৰত একো কোৱেশ্চন সোধা নাই মেইনলি আপোনালোকক কাৰ বিষয় সুধিছে কৃষ্ণদেৱৰায়ৰ বিষয় ঠিক আছে কৃষ্ণদেৱৰায়ৰ বিষয়হে সুধিছে ওকে কৃষ্ণদেৱৰায়ৰ বিষয় সুধিছে ঠিক আছে এণ্ড আৰু এটা কুৱেশ্চন সুধিছিলে হেতু একচুয়ালি পলিটিৰ অকমান মানে সেই হিষ্ট্ৰীৰ আমি কেনেকৈ কম যে সেই টাইমৰ যি ডাইনেষ্টি আছিলে ডাইনেষ্টিৰ পলিটিক্সক লৈ পেলাই এটা কুৱেশ্চন সুধিছিল হেতু মেইনলি আপোনালোকক সুধিছিল যে বিশেষকৈ থাৰ্ড বেটল অফ পানিপথক লৈ পেলাই সুধিছিল মানে একচুয়ালি থাৰ্ড বেটল অফ পানিপথক লৈও সোধা নাই যদি আমি চাও কুৱেশ্চনটো ভালকে পঢ়ি তেতিয়া হলে এনেকে কয় যে থাৰ্ড বেটল অফ পানিপথ অকাৰ্ড ইন মানে মাৰাঠা এম্পায়াৰ আৰু ব্ৰিটিছ সকলৰ মাজত হৈছিলে সো পানিপথত কিয় মানে তিনিখন যে যি যুদ্ধ হল ফাৰ্ষ্ট সেকেন্ড এণ্ড থাৰ্ড যিকিখন পানিপথৰ যুদ্ধ হল সো এনেকুৱা লাৰ্জ নাম্বাৰ অফ এম্পায়াৰ শেকিং বেটলছ পানিপথতে কিয় হৈছিল হেনেকুৱা এটা কুৱেশ্চন সুধিছে ঠিক আছে হেতু কোনো ধৰণৰ একদম স্পেসিফিক্যালি এটা ডাইনেষ্টিৰ লগত জড়িত নহয় ডাইৰেক্টলি এটা পলিটিৰ লগতো জড়িত নহয় সামথিং লাইক কি আপোনালোকক সুধিছে যে পানিপথ সেই এৰিয়াটো কিয় এনেকুৱা স্ট্ৰেটেজিক্যালি ইম্পৰ্টেন্স আছিল যে য'ত ডাঙৰ ডাঙৰ এম্পায়াৰ শেকিং বেটলছ হৈছিলে যেনেকে 1526 ত পোন প্ৰথমবাৰৰ বাবে যেতিয়া ফাৰ্ষ্ট বেটল অফ পানিপথ হৈছিলে তাত আকবৰ কৈছো মই বাবৰে কি কৰিছিলে ইব্ৰাহিম লোডিক যুদ্ধত পৰাস্ত কৰিছিল আৰু মোগল সাম্ৰাজ্য এষ্টাব্লিছ কৰিছিল ৰাইট ঠিক তেনেদৰে 1556 ত সেকেন্ড বেটল অফ পানিপথ হৈছিলে হয় সেকেন্ড বেটল অফ পানিপথ হৈছিলে আকবৰ আৰু হেমুৰ মাজত আৰু ইয়াত আকবৰ জিকিছিলে ঠিক তেনেদৰে থাৰ্ড যিখন বেটল আছিলে যিখন হৈছিলে 1761 ত এখন হৈছিল মাৰাঠা এম্পায়াৰ আৰু ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ মাজত হৈছিল হয়নে থাৰ্ড বেটল অফ পানিপথ সো এই ইমান যে এম্পায়াৰ শেকিং বেটলছ সমূহ হৈছিলে পানিপথতে কিয় হৈছিল হেনেকুৱা এটা কুৱেশ্চন সুধিছিল সো বাকি তেনেকুৱা ধৰণৰ আপোনালোকে একো কুৱেশ্চন নাই পোৱা আজিলৈকে মইতো দেখা নাই আজিলৈকে মই বহুত কুৱেশ্চনছ মই চাইছো ঠিক আছে বিশেষকৈ ধৰলক মই যদি চাও 1980s ৰ পৰাও যদি কুৱেশ্চন চাও তেতিয়া হলে কিছুমান আহিছে বাট 2013 ৰ পৰা আমি মেইনলি ধৰিব লাগিব বিকজ সেই টাইমৰ পৰা লাহে লাহে অলপমান পেটাৰ্নটো চেঞ্জ হৈছিলে UPSC ৰ সো 2013 অনৱাৰ্ডছ ৰ পৰা মই তেনেকুৱা একো কুৱেশ্চন দেখা নাই যিখিনি মেইনলি ডাইনেষ্টি স্পেচিফিক আহিছে বা একদম কোনোবা এগৰাকী ৰজাৰ এচিভমেন্টছৰ কথা সুধিছে হেনেকুৱা ধৰণৰ কুৱেশ্চন মই দেখা নাই ঠিক তেনেদৰে APSC ত সুধিছিল কিন্তু APSC ত কাৰ বিষয় সুধিছে ৰজা
পৃথুৰ বিষয়ে সুধিছে ঠিক আছে কিং পৃথুৰ বিষয়ে স্পেসিফিক্যালি সুধিছে সো দ্যাট ইজ আ ডিফারেন্ট থিং সো অসমৰ ৰজা মহাৰাজাৰ বিষয়ে যদি স্পেসিফিক্যালি আহে সেইটো এটা বেলেগ কথা বাট এনেকুৱা ইণ্ডিয়ান হিষ্ট্ৰী পাৰ্সপেক্টিভত আজিলৈকে এটো তেনেকুৱা কোৱেশ্চন দেখা নাই সো হেকাৰণে আজিৰ পৰা যি আমি ক্লাसेस আৰম্ভ কৰিছো সেইটো মেইনলি এটা টপিক ওয়াইজ হ'ব ঠিক আছে এটো এনেকা টপিক ওয়াইজ হ'ব যত আপোনালোকৰ আজিৰ ইম্পৰ্টেন্ট এটা থিম যেটো বা ইম্পৰ্টেন্ট আপোনালোকৰ এটা টপিক হেতু হৈছে পালা পিৰিয়ড ওকে সো পালা পিৰিয়ডৰ ওপৰত কোৱেশ্চন আহিছে যে পালা পিৰিয়ডৰ পালা সকল মেইনলি কি আছিল পাল ৰাজবংশ যি সকল আছিল বংগৰ তেওঁলোক আছিল গ্ৰেট পেট্ৰন অফ আৰ্ট এণ্ড আৰ্কিটেকচাৰ মেইনলি বুদ্ধিজমৰ লৈ পেলাই তেওঁলোকে বহুত প্ৰমোট কৰিছিল ঠিক আছে সো ইয়াৰ ওপৰত এটা কোৱেশ্চন আহিছিল গতিকে পালা আৰ্ট এণ্ড আৰ্কিটেকচাৰ ইম্পৰ্টেন্ট হয় আৰু মেডিয়েভেলৰ টাইমছৰ যদি চাও আমি তেতিয়া হলে মেডিয়েভেল টাইমছৰ আৰ্ট আৰ্কিটেকচাৰ লিটাৰেচাৰ এই গুটেইখিনিয়ে ইম্পৰ্টেন্ট হয় লিটাৰেচাৰ বুলি যদি চাও ঠিক আছে medieval times or যদি চাও মই লিটাৰেচাৰ বুলি তেতিয়া হলে আপোনালোকক পাৰ্চিয়ান লিটাৰেচাৰৰ বিষয় খুদিব ঠিক আছে পাৰ্চিয়ান লিটাৰেচাৰৰ কিবা ধৰণৰ কোৱেশ্চন আপোনালোকক খুদিব পাৰে যেটো এবাৰ UPSC এ খুদিছে ঠিক আছে নেক্সট আহিলে টেম্পল আৰ্কিটেকচাৰ আমি জানো যে ডেভেলপ হৈছিল কেতিয়া গুপ্তা এজৰ পৰা টেম্পল আৰ্কিটেকচাৰ ডেভেলপ হৈছিল লেট গুপ্তাজত যিকোন নাগাৰা স্টাইল অফ যে টেম্পল আৰ্কিটেকচাৰ হেতু ডেভেলপ হৈছিল সো মিডিয়েভেল টাইমছ হলে আহোতে কি হোৱা দেখা যায় যে টেম্পল আৰ্কিটেকচাৰ ফুললি ডেভেলপড হৈছিল সো সেই কাৰণে আপোনালোকৰ কোৱেশ্চনো আহিছিল যে মিডিয়েভেল টেম্পল আৰ্কিটেকচাৰৰ ওপৰত সুধিছিল যে মিডিয়েভেল সেই সময়ছোৱাৰ মিডিয়েভেল যি টেম্পল আৰ্কিটেকচাৰ আছিল medieval temple architecture সেই সময়ছোৱাৰ social and religious life কেনেদৰে ৰিফ্লেক্ট কৰে ইয়াৰ ওপৰতো কোৱেশ্চন খুদিছে ঠিক আছে medieval temples ৰ ওপৰত সো সেই কাৰণে আমি medieval temple architecture চাব লাগিব মেইনলি যেটো পালা পিৰিয়ডৰ পৰা আৰু বেছিকৈ এক্সটেন্সিভলি ষ্টাৰ্ট হৈছিল ঠিক আছে সো ইয়াৰ পিছত আপোনালোকৰ ইম্পৰ্টেন্ট হৈ পৰে যি সকল ফৰেইন ট্ৰেভেলাৰ্ছ আছিল ঠিক আছে ফৰেইন ট্ৰেভেলাৰ্ছ এটা হিউৱেন সাঙৰ বিষয়টো আপোনালোকক অসম পাৰ্সপেক্টিভত খুদিব পাৰে ঠিক আছে বাট ইয়াত ফৰেইন ট্ৰেভেলাৰ্ছ লাইক আৰব ট্ৰেভেলাৰ্ছ সকল আছিল ন আৰব ট্ৰেভেলাৰ্ছ মানে আৰব ট্ৰেভেলাৰ্ছ আছিল আৰব ট্ৰেভেলাৰ্ছ কোন আছিল ইবন বতুতা আছিল হয়নে ইবন বতুতা আছিল দেন সুলেমান আছিল আবু কি আছিল আবুল ফজল আছিল সো এওঁলোক যি সকল আৰব ট্ৰেভেলাৰ্ছ আছিল ঠিক তেনেকে বিজয়নগৰ এম্পায়াৰটো যথেষ্ট সংখ্যক বাহিৰৰ পৰা মানুহ আহিছিল ফুৰিবৰ কাৰণে ঠিক আছে ট্ৰেভেল কৰিব আহিছিল ভিজিট কৰিছিল এম্পায়াৰ সো তেওঁলোকৰ একাউণ্টছৰ বিষয়ে খুদিব পাৰে ঠিক আছে যে তেওঁলোকে কেনেকে মেডিয়েভেল টাইমছক নিজৰ যিসমূহ ৰাইটিংছ আছে তাত কেনেকে তেওঁলোকে মানে ইণ্ডিয়াৰ বিষয়ে কৈছে মেডিয়েভেল টাইমছৰ সোসাইটিৰ কথা ৰিফ্লেক্ট কৰিছে হেনেকুৱা ধৰণৰ হে কোৱেশ্চন আহা দেখা যায় সেই কাৰণে আমি এইগিদিন যি আমাৰ টপিক আমি কভাৰ কৰিম হেখিনি মেইনলি এনেকুৱা এক্সামত যিখিনি আহিছে আজিলৈকে তাৰ ওভাৰঅল এটা আমি টপিক লৈ পেলাই আমি কমপ্লিট কৰিম যাতে আপোনালোকৰ যদি এক্সামত আহে APSC টো যদি এইবাৰ আহে আপোনালোকে সলভ কৰিব পাৰে ঠিক আছে আৰু আমাৰ থাকি যায় পোষ্ট ইন্ডিপেন্ডেন্সৰ ওপৰত এভৰি ইয়াৰ কোৱেশ্চন আহিছে APSC এ খুদিছে মেইনলি প্ৰিন্সলি ষ্টেটছ ৰিঅৰ্গানাইজেচনৰ ওপৰত আৰু ইণ্ডিয়া যেতিয়া নতুনকে নেশ্যন হিচাপে বিল্ড হৈছিল ফ্ৰীডম পাইছিল তেতিয়া তেওঁৰ ইণ্ডিয়াৰ ওচৰত কি চ্যালেঞ্জেছ দেখা দিছিল সেই সমূহৰ বিষয় আমি 2-3টা ক্লাছত কভাৰ কৰি লম ঠিক আছে সো আজিৰ ক্লাছত আমি পঢ়িম মেইনলি পালা পিৰিয়ড ঠিক আছে আজিৰ ক্লাছত আমি পালা পিৰিয়ড পঢ়িম ইয়াৰ পিছত ইণ্ডো ইসলামিক আৰ্কিটেকচাৰ পঢ়িম ঠিক আছে ইণ্ডো ইসলামিক আৰ্কিটেকচাৰ পঢ়িম আৰু তাৰ পিছত ইয়াৰ এইখিনিৰ ভিতৰতে আমি লিটাৰেচাৰৰ বিষয় পঢ়িলম ওকে লিটাৰেচাৰৰ বিষয় পঢ়িম ঠিক আছে ওকে ডান আৰু ইয়াত আমি ফৰেইন একাউণ্টছ এই লিটাৰেচাৰতে পঢ়িব আৰু ফৰেইন একাউণ্টছ তো এটা আমি পঢ়িলম শৰ্ট ক্লাसेस হ'ব বহুত বেছি দীঘলীয়া ক্লাसेस নাই আৰু আমাৰ ওকে আৰু তাৰ পিছতে বিজয়নগৰ এম্পায়াৰৰ কৃষ্ণদেৱ ৰায়া সো বিজয়নগৰ এম্পায়াৰৰো যি লিটাৰেচাৰ আছে ইয়াতে আমি
ট্ৰাই কৰিম কভাৰ কৰিবৰ কাৰণে ঠিক আছে সো আহক তেতিয়াহলে আজিৰ ক্লাছটো আৰম্ভ কৰো বাট বিফোৰ ষ্টাৰ্টিং দ্য ক্লাছ মই আপোনালোকক জনাও যে আমাৰ এডমিশনছ সমূহ চলি আছে ফাউণ্ডেশ্যন বেটছৰ এডমিশন চলি আছে নতুনকৈ এটা বেটছ লঞ্চ হৈছে আমাৰ ঠিক আছে নতুন এটা বেটছ লঞ্চ হৈছে আগষ্ট মাহৰ বেটছ লঞ্চ হৈছে সো আসামিজ এণ্ড ইংলিছ দুইটা মিডিয়ামতে এভেইলেবল আছে ঠিক আছে আসামিজ এণ্ড ইংলিছ Assamese and English দুয়োটা মাধ্যমতে উপলব্ধ অনলাইন এণ্ড অফলাইন বোথ ঠিক আছে অনলাইন এণ্ড অফলাইন বোথ যদি আপোনালোকে ইচ্ছুক হয় তেতিয়াহলে এইটো যি নম্বৰ দেখিছে আপোনালোকে এই নম্বৰত কল কৰি আপোনালোকে অলপমান ইনফৰমেশন লৈ ল'ব কেনেকৈ এনৰোল হ'ব লাগে আৰু যেটো আপোনালোকৰ ফিজ আছে সেই ফিজটো যদি এই কোডটো ইউজ কৰে এই কোডটো Ankita 2K যদি এটা কোড আপোনালোকে ইউজ কৰে তেতিয়াহলে আপোনালোকে এটা মিনিমাম ডিসকাউন্ট পাব আপোনালোকৰ যেটো টোটাল যিমানখিনি হয় আপোনালোকৰ সাবস্ক্ৰিপশন প্ৰাইস তাতকে আপোনালোকে অলপমান ডিসকাউন্ট পাব যদি এই মোৰ কোডটো ইউজ কৰে ঠিক আছে সো আশা কৰো আপোনালোকে অলপমান ৰাইট গাইডেন্স বিচাৰি আছে সো যদি বিচাৰি আছে ৰাইট গাইডেন্স তেতিয়াহলে ডেফিনেটলি আপোনালোকে আমাৰ লগত জয়েন হ'ব পাৰে ঠিক আছে আশা কৰো আমি সকলো ক্লাছত লগ পাম ওকে ঠিক আছে তেতিয়াহলে আহক আমি আজি স্টাৰ্ট কৰো পালা ডাইনেষ্টিৰ কন্ট্ৰিবিউশন টু ইণ্ডিয়ান আৰ্ট এণ্ড আৰ্কিটেকচাৰ ঠিক আছে পালা ডাইনেষ্টিৰ কন্ট্ৰিবিউশন টু ইণ্ডিয়ান আৰ্ট এণ্ড আৰ্কিটেকচাৰ সো পালা ডাইনেষ্টি কিহত পৰে পালা ডাইনেষ্টি মেইনলি আৰ্লি মেডিয়েভেলত পৰে ঠিক আছে আৰ্লি মেডিয়েভেল হিষ্ট্ৰীত পৰে ঠিক আছে আৰ্লি মেডিয়েভেল হিষ্ট্ৰীত পৰে পালা পিৰিয়ড Good evening. So introduction eta loi lom Pala dynasty বিষয় ঠিক আছে সো পালা ডাইনেষ্টি জানে যে পালা ডাইনেষ্টি দুটা আছে এটাটো আছে বংগৰ পালা ডাইনেষ্টি আৰু আনটো হৈছে আপোনালোকৰ কামৰূপৰ পালা ডাইনেষ্টি সো বংগৰ যেটো পালা ডাইনেষ্টি ইয়াৰ ফাউন্ডাৰ হয় গোপালা এণ্ড অসমৰ যেটো কামৰূপৰ পালা ডাইনেষ্টি তাৰ ফাউন্ডাৰ হৈছে কোন তাৰ ফাউন্ডাৰ হৈছে ব্ৰহ্মপাল হয়নে সো লেটস সি the Pala dynasty 8 to 12th century which ruled large parts of Bengal and Bihar occupies an important position in the history of Indian art and architecture under rulers such as Dharmapal and Devapal Eastern India emerged as a major center of Buddhist learning monastic activity sculpture manuscript production and cultural exchange so কি কৈছে যে পালা ডাইনেষ্টি কি হয় জুনে লাৰ্জ পাৰ্ট বংগ আৰু বিহাৰৰ এটা অধিক অংশত এই পালা ডাইনেষ্টিয়ে ৰুল কৰিছিলে সো পালা ডাইনেষ্টিৰ ফাউন্ডাৰ হৈছে গোপালা বাট পালা ডাইনেষ্টিয়ে যি আৰ্ট এণ্ড আৰ্কিটেকচাৰলৈ যি অৱদান আগবঢ়াইছিলে সেইটো মেইনলি ধৰ্মপাল আৰু দেৱপালৰ টাইমত বেছিকৈ হোৱা দেখা পোৱা গৈছিলে ঠিক আছে Dharmapal and Devapal. So Dharmapal actually ডাঙৰ তেওঁ এগৰাকী পেট্ৰোনেজ দিছিলে বুদ্ধিষ্ট আৰ্ট এণ্ড আৰ্কিটেকচাৰত তেওঁ মেইনলি কি হয় যি বজ্ৰায়ন বুদ্ধিজম ঠিক আছে বজ্ৰায়ন বুদ্ধিজম ঠিক আছে Vajrayana Buddhism actually follower asile ei Pal dynasty hokol. Pal dynasty ji hokol rulers asile they were the followers of Vajrayana Buddhism. ঠিক আছে so এই Vajrayana Buddhism mainly আমি কি কব পাৰো Vajrayana Buddhism আমি তান্ত্ৰিক বুদ্ধিজম বুলিও কওঁ হয়নে তান্ত্ৰিক Buddhism. So এই Vajrayana Buddhism বা তান্ত্ৰিক বুদ্ধিজমৰ ফলোৱাৰ আছিল আৰু এওঁলোকে পেট্ৰোনেজ দিছিলে ঠিক আছে এই পালা ডাইনেষ্টিৰ সময়ত বিভিন্ন ধৰণৰ মনেষ্ট্ৰিজ গঢ় লৈ উঠিছিলে আৰু যিসমূহ এক্সিস্টিং মনেষ্ট্ৰিজ আছিল সেই সমূহৰলৈ কি পঠিয়া হৈছিল ফান্ড পঠোৱা হৈছিল সেইসমূহক ৰিস্টোৰ কৰা হৈছিল ৰিনোভেট কৰা হৈছিল আৰু বেছি এক্সপেন্ড কৰা হৈছিল ভাৰতৰ পৰা বাহিৰলৈ কি কৰা হৈছিল বুদ্ধিজম স্প্ৰেড কৰোৱা হৈছিল থ্ৰু আৰ্ট এণ্ড আৰ্কিটেকচাৰ ঠিক আছে So, Pala art developed upon the classical artistic legacy of the Gupta period
while acquiring a distinctive Eastern India character. So Pala dynasty ki hoy, Pala dynasty ji art and architecture khetrot development hoisil hetu mainly Gupta age or eta continuity asil boli koise, thik ase, Gupta period or pra ki hoisil continue hoisile. Okay, kintu eta nijeu jodio Gupta architecture logot similarities asil kintu tothapiu ki hoy Pala dynasty nijor eta hukia বৈশিষ্ট্য লবলৈ সক্ষম হৈছিল হেতু কি বৈশিষ্ট্য আছিল ইষ্টাৰ্ণ ইণ্ডিয়ান আৰ্ট okay its major achievements are visible in Buddhist monastic architecture, stone and metal sculpture, terracotta decoration and illustrated manuscripts. ঠিক আছে সো তেওঁলোকৰ যি achievements হেসমূহ আমি কোড দেখা পাও বুদ্ধিষ্ট যি মনেষ্টিক ইনষ্টিটিউশনছ আছে তাত দেখা পাও তেওঁলোকে খুব সুন্দৰ কি কৰিছিল মেনুস্ক্ৰিপ্ট লিখিছিল তাৰ পৰা গম পাও ইয়াৰ উপৰিও তেওঁলোকে কি নিৰ্মাণ কৰিছিল ষ্টোন এণ্ড মেটেল স্কাল্পচাৰ বিভিন্ন ধৰণৰ মেটেল ইউজ কৰিও তেওঁলোকে কি কৰিছিলে স্কাল্পচাৰ নিৰ্মাণ কৰিছিল এণ্ড ইয়াৰ উপৰিও তেওঁলোকে টেৰাকোটাৰে ডেকোৰেশ্যনো কৰিছিল সো আমি গুপ্তা এজৰ পৰা দেখি আছো যে গুপ্তা এজটো কি দেখা পাও আমি টেম্পলছৰ যিসমূহ ৱালছ আছিল টেৰাকোটা ফিগাৰিনছে ডেকোৰেট কৰা হৈছিল টেৰাকোটা স্কাল্পচাৰ বনোৱা হৈছিল ৰাইট সো হেতু ট্ৰেডিশন পালা ডাইনেষ্টিও ফলো কৰিছিল ঠিক আছে The artistic tradition continued and evolved under the Senas, giving rise to what is commonly termed the Pala Sena School of Art. So, a artistic tradition ji Pala period or arambho hoy hetu Sena dynasty time oto aru besikoi evolve hoisil aru jar folote ami hei duyota dynasty ji art forms ase ekeloge mili ami ki boli kau Pala Sena School of Art. Thik ase Pala art represents a synthesis of classical Gupta aesthetics, regional innovation, and the increasingly elaborate religious imagery of Mahayana and Vajrayana Buddhism. ঠিক আছে সো কি কৈছে যে পালা আৰ্টে ৰিপ্ৰেজেন্ট কৰে কি ৰিপ্ৰেজেন্ট কৰে এটা সিনথেসিস ৰিপ্ৰেজেন্ট কৰে গুপ্তা আৰ্টৰ লগত ঠিক আছে গুপ্তা আৰ্টৰ লগত কি কৰে ক্লাসিক্যাল গুপ্তা যি এস্থেটিক্স আছিল তাৰ লগত সিনথেসিস আছিল আৰু ইয়াৰ লগতে পালা আৰ্ট কি হয় ইষ্টাৰ্ণ ইণ্ডিয়াৰ ফালে যেহেতু হৈছিল সো এটো এটা কিহৰ ভিতৰত পৰে ৰিজনাল স্কুল অফ আৰ্টৰ ভিতৰতো পৰিছিল ঠিক আছে টুপালা Okay, ঠিক আছে Gupta aesthetics, regional innovation, ঠিক আছে আৰু increasingly elaborate religious imagery. Increasingly elaborate religious imagery of Mahayana and Vajrayana Buddhism. So Mahayana and Vajrayana এই দুয়োটাৰে কি দেখা পোৱা যায় দুয়োটাৰে imagery religious imagery আমি দেখা পাও okay religious and cultural context the artistic developments of Pala period was closely associated with its religious and intellectual environment. So closely kihor logot associate kore je teoloke environment to kintu kihot rakhisile ekdom পৰিবেশৰ হৈতে teoloke মানে বৌদ্ধিক পৰিবেশৰ হৈতে ধৰ্মীয় আৰু বৌদ্ধিক দুয়োটাৰ হৈতে কি আছিল উতপ্ৰোতভাৱে জড়িত আছিল so Buddhist patronage ঠিক আছে বৌদ্ধ পৃষ্ঠপোষকতা the Palas were important patrons of Mahayana Buddhism Vajrayana and Tantric Buddhism Buddhist monasteries and universities Buddhist scholarship and manuscript production so yaluke kihor patronage disile je Mahayana Buddhism Vajrayana and Tantric Buddhism yar uporiu Buddhist monasteries aru universities homuhok yaluke patronage disile Buddhist scholarship aru manuscript production oto yaluke ki korisile yaluke patronage disil aru Buddhist ji scholars asile Buddhist scholars ko ki korisil teoloke পৃষ্ঠপোষকতা দিছিল কিন্তু ঠিক আছে Buddhist scholars ko পৃষ্ঠপোষকতা দিছিল so under Pala patronage Eastern India became one of the last major centers of institutional Buddhism in the Indian subcontinent ঠিক আছে সো এই পালা ডাইনেষ্টিৰ সময়লৈকে কি হৈছিল ইন্ডিয়াত বুদ্ধিজম ডিক্লাইন হৈছিল ঠিক আছে
বুদ্ধিজম কি হৈছিলে বুদ্ধিজম ডিক্লাইন হৈছিলে এই পালা পিৰিয়ডৰ সময়ছোৱালে আৰ্লি মেডিয়েভেল টাইমছ আহালৈ ইণ্ডিয়াৰ পৰা লাহে লাহে বুদ্ধিজম ডিক্লাইন হৈছিল সো সেই কাৰণে কোৱা হয় যে পালাৰ পেট্ৰনেজৰ মানে আন্ডাৰ পালা পেট্ৰনেজ ইষ্টাৰ্ণ ইণ্ডিয়া হৈ পৰে যে ওৱান অফ দা লাষ্ট মেজৰ চেণ্টাৰ হৈ পৰে বুদ্ধিজমৰ ঠিক আছে Brahmanical tradition. So, তেওঁলোকৰ যদিও আমি বুদ্ধিজম কৈ আছো বুদ্ধিজমৰ লগত ৰিলেটেড বুলি কৈ আছো কিন্তু তথাপিও আমি কি দেখা পাওঁ যে তেওঁলোকে ব্ৰাহ্মণিকেল কিছুমান ট্ৰেডিশনো ফলো কৰিছিল ঠিক আছে যে অকল বুদ্ধিষ্টেই নহয় বুদ্ধিষ্টৰ লগতে কি আছিল ব্ৰাহ্মণিকেল ট্ৰেডিশনো তেওঁলোকে ফলো কৰিছিল তাৰ মানে তেওঁলোকে হিন্দুইজমকো কি কৰিছিল ফলো কৰিছিল ওকে Hinduismকো কি কৰিছিল ফলো কৰিছিল So Pala artistic culture was not exclusively Buddhist যে একদম এক্সক্লুসিভলি বা একদম solely কি হয় বুদ্ধিজমৰ লগতে জড়িত নহয় পালা আৰ্ট ঠিক আছে সো কিহৰ লগতে জড়িত ব্ৰাহ্মণিকেল ট্ৰেডিশনস ইনক্লুডিং Shaivism Vaishnavism and Shaktism also received artistic expression so Buddhism as a religion হিচাপে বুদ্ধিজমে পেট্ৰনেজ টু পাইছিলে কিন্তু পালা রুলার্স সকলে আকৌ হিন্দুইজমকো পেট্ৰনেজ দিছিলে ঠিক আছে সো তেওঁলোকৰ অধীনত আমি কি দেখা পাও Shaivism Vaishnavism Shaktism এই সমূহৰ কিছুমান এক্সপ্ৰেশনস স্কাল্পচাৰ্স দেন তেওঁলোকৰ দ্বাৰা নিৰ্মিত কিছুমান আৰ্কিটেকচাৰৰ থ্ৰু দি আমি দেখা পাইছিলো ঠিক আছে this is reflected in the production of images of Shiva Vishnu Durga Surya and other Hindu deities so কিছুমান কি হয় images of তেওঁলোকে প্ৰডাক্ট মানে তেওঁলোকে নিৰ্মাণ কৰিছিল ঠিক আছে কিছুমান প্ৰতিমা তেওঁলোকে নিৰ্মাণ কৰিছিল হিন্দু দেৱ দেৱতাৰ শিৱ বিষ্ণু দুৰ্গা সূৰ্য আৰু বেলেগ বেলেগ হিন্দু দেৱতা দেৱীৰ তেওঁলোকে কি কৰিছিলে প্ৰতিমা নিৰ্মাণ কৰিছিলে art and institutions royal patronage supported a network of institutions that functioned simultaneously as monasteries universities libraries centers of manuscript production and centers of artistic activity so কি কৈছে যে ৰাজকীয় পৃষ্ঠপোষকতাত প্ৰতিষ্ঠানসমূহৰ এক নেটৱৰ্ক গ্ৰহ লৈ উঠিছিল যিবোৰে একেলগে তলত উল্লেখ কৰা ধৰণে কাম কৰিছিল ঠিক আছে সো তেওঁলোকে ইমান যে পেট্ৰনেজ দিছিলে বুদ্ধিষ্ট মনেষ্ট্ৰিজ সমূহক ইউনিভাৰ্সিটিজ তেওঁলোকে বিল্ড কৰিছিল যেনেকৈ সোমাপুৰ ঠিক আছে সোমপুৰ বা সোমপুৰী দেন ওদান্তা দেন এফালে তেওঁলোকে বিক্ৰমশিলা ইউনিভাৰ্সিটি এস্টাবলিশ কৰিছিল বিক্ৰমশিলা ইউনিভাৰ্সিটি এস্টাবলিশ কৰিছিল ধৰ্মপালে ঠিক আছে সো এই সমূহে কি কাম কৰিছিল যে মনেষ্ট্ৰিজৰ কাম কৰিছিল ইউনিভাৰ্সিটিজ কাম কৰিছিল ইউনিভাৰ্সিটিজৰ ভিতৰত কি আছিল লাইব্ৰেৰীজ আছিল যত অসংখ্য ম্যানুস্ক্ৰিপ্টছ আছিল নালন্দা ইউনিভাৰ্সিটিকো পেট্ৰনেজ দিছিলে পালা সকলে ঠিক আছে দেন সেন্টাৰস অফ আৰ্টিস্টিক ক্ৰিয়েটিভিটি হিচাপেও ঠিক আছে আৰ্টিস্টিক এক্টিভিটি হিচাপেও কাম কৰিছিল ঠিক আছে কেন্দ্ৰ হৈ পৰিছিল সো দাস পালা আৰ্ট cannot be separated from institutional and intellectual culture of the period so hikane pala art ok ami separate koribo noaru institutional and intellectual culture or pora okay hikane koi je institutional intellectual culture duyotai ki hoy pala art ot dekha poa jay okay je teoloke okol dangor তেওঁলোকে অকল ডাঙৰ ডাঙৰ ধৰিলক ইউনিভাৰ্সিটিজ ডাঙৰ ডাঙৰ একদম টেম্পলছ হে নিৰ্মাণ কৰা নাই অকল ৰিলিজিয়নৰ লগত ভিত্তি কৰি তেওঁলোকে বস্তু নিৰ্মাণ কৰা নাই তেওঁলোকে মানে বৌদ্ধিক ক্ষমতা বা বৌদ্ধিক কি হয় না বৌদ্ধিক বিকাশৰ বাবেও তেওঁলোকে কি কৰিছিল ইউনিভাৰ্সিটিজ সমূহ এস্টাবলিশ কৰিছিল ম্যানুস্ক্ৰিপ্ট ৰাইটিং কৰিছিল ওকে ঠিক আছে বুজি পাইছে খিনলৈকে কিবা ডাউট আছে পালা আৰ্টক লৈ পেলাই কিবা ডাউট আছে Next ahile Buddhist monastic architecture. Buddhist monastic architecture. The most important architectural contribution of the Palas was the development and patronage of large Mahaviharas or Buddhist monastic university complexes. So Pala সকলৰ কি আছিল আটাইতকৈ গুৰুত্বপূৰ্ণ স্থাপত্যৰ বৰঙনিয়ে কি আছিল বৃহৎ মহাবিহাৰ আৰু বৌদ্ধ মঠ বিশ্ববিদ্যালয় ঠিক আছে যে monasteries and large Buddhist universities okay
So these were not merely places of worship যে অকল বুদ্ধিজমৰ লগত ৰিলেটেড যদিও মনেষ্ট্ৰিজ নিৰ্মাণ কৰিছে এইসমূহ solely কি আছিল ৰিলিজিয়নৰ ওপৰতে ৰিলিজিয়নে মানে কয় না যে ৰিলিজিয়াছ চিম্বলে নাছিল বা ৰিলিজিয়াছ প্লেছে নাছিল এইসমূহে কি হিচাপে ফাংচন কৰিছিল চাওক ৰেচিডেন্সিয়েল মনেষ্ট্ৰিজ হিচাপে তাত মানে বৌদ্ধ মঠসমূহত কি কৰিছিল মংসকল থাকিব পাৰিছিল ৰেচিডেন্সিয়েল আছিলে চেণ্টাৰ্ছ অফ হায়াৰ এডুকেশ্যন আছিল ঠিক আছে চেণ্টাৰ্ছ অফ Buddhist philosophy, libraries asil, manuscript production centers, centers of artistic activity, networks for transmission of the Buddhist knowledge. Janeke Nalanda ki hoy? Residential university asil, hoy na hoy? Nalanda ki asil ekhon? Residential university asil. Hoy ne? Yat ki asil? Library asil. ইয়াত লাইব্ৰেৰী আছিল থাকিবৰ কাৰণে কোৱাৰ্টাৰ্ছ সমূহ আছিল ঠিক আছে থাকিবৰ কাৰণে কি আছিল কোৱাৰ্টাৰ্ছ সমূহ আছিল দেন মই ৰেচিডেন্সিয়েল লিখিছো কাৰণে কোৱাৰ্টাৰ আৰু লিখা নাই ওকে লাইব্ৰেৰী আছিল আৰু কি আছিল এই নালন্দাই ফৰ্মেল এডুকেশ্যন প্ৰভাইড কৰিছিল ঠিক আছে ইয়াত এক্সামিনেশ্যন সিস্টেম আছিল ঠিক আছে এক্সামিনেশ্যন সিস্টেম আছিল নালন্দাত ইয়াৰ উপৰিও নালন্দাত কি আছিল ডিগ্ৰী প্ৰভাইড কৰা হৈছিল নালন্দাত কি কৰা হৈছিল ডিগ্ৰী প্ৰভাইড কৰা হৈছিল ঠিক আছে ফৰ্মেল টাইম টেবল ইয়াত ফলো হৈছিল সেম লাইক মডাৰ্ন ডে ইউনিভাৰ্সিটি ইয়াত কি কৰা হৈছিল টাইম টেবল ফলো কৰা হৈছিল সো হে কাৰণে নালন্দা কি কোৱা হয় নালন্দা এখন ওয়াৰ্ল্ডৰ আমি কব পাৰো যে ওয়ান অফ দ্য ওয়াৰ্ল্ডছ লাৰ্জেষ্ট ৰেচিডেন্সিয়েল ইউনিভাৰ্সিটি আৰু একদমই ফাৰ্স্ট বুলিও আমি কলেও ভুল নহয় ৰাইট right so এনেকুৱা কি হয় যে অকল এসমূহ ইয়াত কি হয় যে ইয়াত বুদ্ধিজমৰ বিষয়টো শিকোৱা হৈছিল ঠিক আছে বুদ্ধিষ্ট ফিলসফিৰ বিষয়টো ইয়াত শিকোৱা হৈছিল no doubt বুদ্ধিষ্ট ফিলসফি আছিল in their curriculum ঠিক আছে but with buddhist philosophy তেওঁলোকে astronomy mathematics logic ঠিক আছে এইসমূহ সব ইয়াত শিকোৱা হৈছিল সবৰে বিষয় ইয়াত কি কৰা হৈছিল অধ্যয়ন কৰোৱা হৈছিল ঠিক আছে শিক্ষা দিয়া হৈছিল সো হেকাৰণে কি কয় যে yes buddhist philosophy যেহেতু শিকাইছে সো এটো এটা ৰিলিজিয়াছ প্লেসও হ'ব পাৰে মনেষ্ট্ৰিও হয় but at the same time মনেষ্ট্ৰি লগতে কি আছিল এখন ইউনিভাৰ্সিটি আছিল ঠিক আছে সো হেকাৰণে কৈছে যে they were not merely places of worship they function as residential monasteries, center of higher education, centers of Buddhist philosophy, libraries, manuscript production centers, centers of artistic activities, networks for the transmission of Buddhist knowledge. So Nalandate eta dangor library asil hetur nam hoy Dharmaganja. নালন্দাৰ লাইব্ৰেৰী যেটো 3 মান্থছলৈকে জ্বলি আছিল আৰু ইয়াত লাখ লাখ ম্যানুস্ক্ৰিপ্টছ আছিল ঠিক আছে আৰু এটো ধ্বংস কোনে কৰিছিল মনত আছে নে পঢ়িছে কোনে ধ্বংস কৰিছিল বখতিয়াৰ খিলজি হয়নে মোহাম্মদ বিন বখতিয়াৰ খিলজি ওকে So এই নালন্দা যে ইয়াৰ ওপৰত কোৱেশ্চন আহিছিলে নালন্দা ভাৰ্সেস তক্ষশিলা ইউনিভাৰ্সিটিৰ ওপৰত কোৱেশ্চন আহিছিল যে নালন্দাক আমি প্ৰেজেন্ট ডে সেন্সত এখন ইউনিভাৰ্সিটি বুলি ক'ব পাৰো কিন্তু তক্ষশিলা ক'ব নোৱাৰো কিয় ক'ব নোৱাৰো এটো খুদিছিলে ঠিক আছে এটো খুদিছিলে নালন্দা কোৱা হয় মডাৰ্ন ইউনিভাৰ্সিটি বুলি ঠিক আছে বা মডাৰ্ন যদি আমি প্ৰেজেন্ট ডে সেন্সত চাও যে নালন্দাক আমি ক'ব পাৰো যে নালন্দা কি আছিল এখন ইউনিভাৰ্সিটি আছিল বাট তক্ষশিলা নাছিল কিয় নাছিল তক্ষশিলা ইয়াৰ ওপৰত এটো কোৱেশ্চন খুদিছে তাৰ মানে বেসিক্যালি তেওঁলোক এই নালন্দা আৰু তক্ষশিলাৰ মাজৰ যি ডিফাৰেন্সেস হে ডিফাৰেন্সেসৰ বিষয় আপোনালোকক খুদি মানে লিখিবলৈ আহিছিল ঠিক আছে Okay, so this integration of religion, education, and artistic production is a defining feature of Pala architectural culture.
সো ধৰ্ম শিক্ষা আৰু কলাত্মক উৎপাদনৰ এই একত্ৰীকৰণ পাল স্থাপত্য সংস্কৃতিৰ এক নিৰ্ণায়ক বৈশিষ্ট্য ঠিক আছে सोमापुरा महाविहारा पहाड़पुर सोमापुरा महाविहारा ক'ত আছে পাহাৰপুৰত আছে located at Paharpur in present day Bangladesh Somapura Mahavihara is one of the finest surviving examples of Pala period architecture okay কি হয় Pala period architecture or Somapura Mahavihara at a finest surviving example hoy. It is how Nalanda University established kune korisil Gupta dynasty rojae hoine Gupta dynasty roja Kumar Gupta. So yao Nalanda University established korisil right Pala dynasty samoy Nalanda ku patronage dia hoisil but Pala dynasty was not the founder of Nalanda University. Mainly Kumar Gupta hoy. Gupta dynasty. So hekane ami finest example boli koisu kak Somapura Mahavihara. Architectural features. Large quadrangular monastic complex. Monastic cells arranged around a central courtyard. Monumental central shrine, elaborate terracotta decoration, integration of residential and religious spaces, highly planned institutional layered. কৈছে যে বৃহৎ চতুৰ্ভুজা আকৃতিৰ মঠৰ পৰিসৰ হয় কেন্দ্ৰীয় প্ৰাংগণৰ চাৰিওফালে সজোৱা মঠৰ কুঠাসমূহ আছিল বা কুসমূহ আছিল স্মাৰক কেন্দ্ৰীয় মন্দিৰ আছিল বৃহৎ টেৰাকোট্টাৰে অলংকৃত কৰা হৈছিল আৱাসিক আৰু ধৰ্মীয় ঠাইৰ একত্ৰীকৰণ কৰা হৈছিল আৰু অত্যন্ত পৰিকল্পিত প্ৰতিষ্ঠানিক বিন্যাস এতিয়া চাও সোমাপুৰা মহাবিহাৰৰ বিষয়ে আপোনালোকক নুখুধে যে ইয়াৰ আৰ্কিটেকচাৰাল ফিচাৰছ সমূহ কি হয় ঠিক আছে ইয়াত নুখুধে আপোনালোকক এক্সামত যে ডিসকাস দি ফিচাৰছ অফ সোমাপুৰা মহাবিহাৰা নো এনেকুৱা কোৱেশ্চন একো নুখুধে কিয় মই এটো লৈ আহিছো আৰ্কিটেকচাৰাল ফিচাৰছ কিয় লৈ আহিছো যাতে আপোনালোকে এজ এ হোল পালা আৰ্কিটেকচাৰৰ ওপৰত যদি লিখিবলৈ আহে তেতিয়া হলে আপোনালোকে ইয়াৰ পৰাও দুই এটা পইণ্ট উঠাই লিখিব পাৰিব যে পালা আৰ্কিটেকচাৰৰ মেইন ফিচাৰছ সমূহ কি আছিল ঠিক আছে কিন্তু ডাইৰেক্টলি আপোনালোকক কোনো কোৱেশ্চন নাহে সোমাপুৰা মহাবিহাৰৰ ফিচাৰছ লিখিবলৈ ওকে The central shrine represents an important architectural conception in which the monastic residential complex and monumental sacred structure were integrated into a single planned institution. ঠিক আছে So কেন্দ্ৰীয় মন্দিৰটোৱে এক গুৰুত্বপূৰ্ণ স্থাপত্যৰ ধাৰণাক প্ৰতিনিধিত্ব কৰে য'ত মঠৰ আৱাসিক পৰিসৰ আৰু স্মাৰক পবিত্ৰ গঠনটোক এটা পৰিকল্পিত প্ৰতিষ্ঠানলৈ একত্ৰিত কৰা হৈছিল terracotta decoration terracotta প্লেকৰ দ্বাৰা কি কৰা হৈছিল ডেকোৰেট কৰা হৈছিল আৰু সেইসমূহ কি আঁকা হৈছিল terracottaৰ জৰিয়তে human figures animals and birds floral motifs geometric designs religious scenes and scenes reflecting aspects of everyday life so is a তেওঁলোকে যে terracotta figures সমূহৰ দ্বাৰা যে walls সমূহ ডেকোৰেট কৰিছিল monasteries সমূহ ডেকোৰেট কৰিছিল সেইসমূহত কি আছিল অঙ্কন কৰা হয় human figures animals and birds floral motifs geometric designs religious themes আৰু everyday life or কিছুমান সিনো ইয়াত depict কৰা হৈছিল ঠিক আছে significance কি Somapura is an important because it demonstrates the Pala architecture combined religious function, residential function, educational function and artistic expression. Say religious o hoy. Yat residential subidhao ase aru logote ki hoy educational eta institution hoy aru logote ki hoy jetia yak khub dhuniya koi sundor bhabe decorate kora hoise nirman kora hoise ye ki dekhaise je sei samoysor ji সকল artist asile teolukor skill and artistic expressions dekhwaise
It also demonstrates the important role of terracotta as an architectural medium in Eastern India. So terracotta ki hoy in Eastern India data important architectural medium asile. Vikramshila Mahavihara. Vikramshila traditionally attributed to Dharmapal. So Dharmapale built Korisil became one of the major centers of Buddhist learning in Eastern India. It was particularly associated with Buddhist philosophy, Vajrayana Buddhism, higher learning, scholarly activity, and transmission of Buddhist knowledge. ঠিক আছে, so Vikramshila established কৰিছিল ধৰ্মপালে আৰু ইয়াৰ কি হয় particularly কিহৰ লগত জড়িত হয় বুদ্ধিষ্ট ফিলসফি বজ্ৰায়না বুদ্ধিজমৰ লগত জড়িত আৰু ই এটা চেণ্টাৰ আছিল হায়াৰ লাৰ্নিংৰ য'ত ইয়াত স্কলাৰলি এক্টিভিটিজ সমূহ কৰা হৈছিল আৰু বুদ্ধিষ্ট নলেজ সমূহ কি কৰা হৈছিল প্ৰসাৰ কৰা হৈছিল its importance extended beyond India because scholars associated with Eastern Indian Buddhist institutions participated in the transmission of Buddhist learning to the Himalayan region. So কোৱা হয় যে এই পালা ডাইনেষ্টিৰ পৰাই একচুয়ালি পালা ডাইনেষ্টি ইমান একচুয়ালি বজ্ৰায়না বুদ্ধিজমক ইমান পেট্ৰনেজ দিছিল যে ইয়াৰ পিছৰ পৰাই বুদ্ধিজম কি হৈছিল টিবেটলৈ স্প্ৰেড হৈছিল ঠিক আছে দেখা পাব এতিয়াও টিবেটত মেইনলি বজ্ৰায়না বুদ্ধিজম ফলো কৰা হয় ঠিক আছে সো ইয়াৰ পৰাই কি হৈছিল স্প্ৰেড হৈছিল হিমালয়ান ৰিজনলৈ ঠিক আছে Significance Vikramshila demonstrates the close relationship between architecture, education, religious scholarship, and cultural transmission. Okay. Next, Nalanda under the Pala dynasty. Nalanda under the Pala dynasty. So, Nalanda predates the Pala dynasty and was not founded by the Palas. Une established korisil moi already koisu Kumar Gupta of the Gupta dynasty. However, the Palas provided substantial patronage to the institution. Jodio Pala dynasty kuno egoraki ruler founder nohoy Nalanda University tothapiu Pala dynasty ruler hokole yaloi ki porisile great patronage disile. During the Pala period, Nalanda continued to flourish as a center of Buddhist scholarship, monastic life, sculpture, manuscript production, and intellectual exchanges. Nalanda University পঢ়িবলৈ আহিছিল হয় না নহয় কোন আহিছিল পঢ়িবলৈ হিউৱেন চাং আহিছিল না নাই নালন্দালে ৰাইট হিউৱেন চাং আহিছিল কিন্তু হেতু আকৌ পালা ডাইনেষ্টিৰ আগত আহিছিল ঠিক আছে পালা ডাইনেষ্টিৰ আগত মেইনলি পুষ্যভূতি ডাইনেষ্টিৰ সময়ত আহিছিল পুষ্যভূতি ডাইনেষ্টি হৰ্ষবৰ্ধনৰ টাইমত আহিছিল ৰাইট আৰু সেই সময়ছত অসমৰ ৰজা কোন আছিল কামৰূপৰ ৰজা আছিল ভাস্কৰ বৰ্মন The Palas were major patrons and renovators of Nalanda rather than its founder. Okay, I already কৈছো তেওঁলোক কি হয় founder নহয় but তেওঁলোকে renovate হে কৰিছিল Odantapuri and a wider Mahavihara network. Odantapuri Mahavihara in Bihar was another important Buddhist center associated with Pala period. Together, institutions such as Nalanda, Vikramshila, Odantapuri, and Somapura formed a wider network of Buddhist learning and cultural exchange. So, এই গোটেই সমূহ প্ৰতিষ্ঠান একেলগে মিলি পেলাই কি হয় বৌদ্ধ শিক্ষা আৰু সাংস্কৃতিক বিনিময়ৰ এক বহল কি কৰিছিল নেটৱৰ্ক বা মাধ্যম গঠন কৰিছিল These institutions helped transform Eastern India into an important intellectual and artistic center of the Buddhist world. Okay. So Buddhism are mainly basically patronage dia hoisile, basic followers asile, thik ase. So terracotta art. So already moi kolue terracotta bikhoy, so extra ke puribologia nai. Now let's see historical significance ki hoy terracotta. Okay, so terracotta বিষয়টো মই কলোৱে যে তেওঁলোকে walls সমূহত ডেকোৰেট কৰিছিল terracotta figuresৰ দ্বাৰা animals and birds অঙ্কন কৰা হয় human figures then divine figures অঙ্কন কৰা হৈছিল ঠিক আছে then floral motifs তেওঁলোকে আঁকিছিল alright everyday lifestyle তেওঁলোকে scene draw কৰিছিল everyday life now এই terracotta figureৰ significance কি হয় যে it also provides evidence regarding dress social life animals and fauna
decorative tradition, popular cultural practices and everyday visual culture. যে অকল আমি টেৰাকোটা ফিগাৰক অকল যে সৌন্দৰ্য বহাবৰ কাৰণেহে আঁকিছে সেই বুলি আমি চাব নালাগে আমাৰ কি প্ৰভাইড কৰে ই অকল কালচাৰ বা সেই সময়ছোৱাৰ যে ডেকোৰেশ্যন কথা কোৱাৰ উপৰিও কি দৰ্শাই আমাক যে সেই সময়ছোৱাৰ লোকসকলে কেনেকুৱা ধৰণৰ পোছাক পৰিধান কৰিছিলে হয়নে কেনেকুৱা ধৰণৰ তেওঁলোকৰ ড্ৰেছ আছিলে ইয়াৰ উপৰিও তেওঁলোকৰ সোশ্যাল লাইফনো কেনেকুৱা আছিলে কাৰণ এভৰিডে লাইফৰ যেটো সিন তাত ডেপিক্ট কৰিছে ই আমি জানিব পাৰো আমি সেই সময়ছোৱাৰ পাষ্ট লাইফৰ বিষয়ে আমি গম পাও আমি কি ক'ব পাৰো যে past to কেনেকে ৰিফ্লেক্ট কৰিছে তেওঁলোকৰ টেৰাকোটা ফিগাৰৰ জৰিয়তে যাৰ ফলত আমি এতিয়া গম পাও যে পালা পিৰিয়ডৰ লোকসকল কেনেকুৱানো আছিল ৰাইট তেওঁলোকৰ এভৰিডে লাইফ কেনেকুৱা আছিল সেই সময়ছোৱাত কি এনিমেলছক একচুয়ালি বেছি গুৰুত্ব দিয়া হৈছিল কোনসমূহ এনিমেলছ তেওঁলোকে পুহিছিলে তেওঁলোকৰ ওচৰত আছিলে ইয়াৰ উপৰিও ফাউনা ঠিক আছে fauna flora and fauna কি আছিলে ঠিক আছে animal and fauna same হয় ইয়াত flora হ'ব লাগিছিল flora and fauna ঠিক আছে decorative tradition তেওঁলোকৰ অলংকৰণৰ যে পৰম্পৰা আছিল সেইটো আমাক দৰ্শায় লগতে popular cultural practiceৰ কথা কয় আৰু everyday visual culture therefore pala terracotta connects architectural history with social and cultural history যে পালাৰ যি terracotta figures আছিল terracotta art আছিল ই কি কৰে সেই সময়ছোৱাৰ social and cultural history আমাক এতিয়া দৰ্শায় Next tahil Pala Sena School of Art. Okuman important hoy Pala Sena School of Art. Let's see ki hoy. Moi already kolu je Pala tar bisor hetu tradition continue hoisile Sena period leke and duitake combine kori koa hoy Pala Sena School of Art. So the artistic tradition that developed in Bengal and Bihar under the Palas and continued under the Senas is commonly referred to as the Pala Sena School of Art. Okay, I already koiso. It is particularly noted for kihor babe jonajan asil stone sculpture, bronze and metal sculpture, Buddhist iconography, Brahminical imagery, manuscript illustration, refined craftsmanship, and the school represents the synthesis of Gupta classical tradition, Eastern India regional idiom, and Buddhist iconography plus Brahminical tradition or বিষয়ে আমাক কয় ঠিক আছে সো এগিটা আমি কি কৰো যে পালা সেনা স্কুল অফ আৰ্টৰ এগিটা কি হয় এগিটা মেইনলি তেওঁলোকৰ ফিচাৰ বুলি কব পাৰো বা ক্যাৰেক্টাৰিস্টিক্স ঠিক আছে কি আছিল যে তেওঁলোকে কি নিৰ্মাণ কৰিছিল একচুয়ালি ক্যাৰেক্টাৰিস্টিক্স নহয় তেওঁলোকে কি নিৰ্মাণ কৰিছিল কি তেওঁলোকে বনাইছিল হেতুহে কোৱা হৈছে যে তেওঁলোকে কি বনাইছিল তেওঁলোকৰ আন্ডাৰত কোনটো আৰ্ট ফৰ্ম ফ্লাৰিশ হৈছিল হেতুৰ কথা কৈছে যেনেকৈ ষ্টোন স্কাল্পচাৰ ফ্লাৰিশ হৈছিল ব্ৰঞ্জ এণ্ড মেটেল স্কাল্পচাৰ ফ্লাৰিশ হল বুদ্ধিষ্ট আইকনোগ্ৰাফি তা মানে আইকনোগ্ৰাফি বুলি ক'লে যে বুদ্ধৰ স্কাল্পচাৰ নিৰ্মাণ কৰা হৈছিল ইমেজেস নিৰ্মাণ কৰা হৈছিল ইমেজেস বুলি ক'লে সেই স্কাল্পচাৰ আৰু ঠিক আছে স্কাল্পচাৰ নিৰ্মাণ কৰা হৈছিল ব্ৰাহ্মণিকেল ইমেজৰি এই যে আমি কলো যে দুৰ্গা শিৱা শক্তি সূৰ্য এই সমূহক একচুয়ালি পেট্ৰনেজ দিছিল ৰাইট সো তেওঁলোকৰো কিছুমান ধৰলক প্ৰতিমা বনোৱা হৈছিল মূৰ্তি নিৰ্মাণ কৰা হৈছিল মেনুস্ক্ৰিপ্ট ইলাষ্ট্ৰেচন পুথি চিত্ৰাঙ্কন কৰা যে অকল মেনুস্ক্ৰিপ্ট সমূহক ৰাইটিংছ হে নাই ইয়াত কিবা কিবি লিখাই নহয় যে তেওঁলোকে কি কৰিছিল ইয়াত তেওঁলোকে কিছুমান বস্তু অঙ্কন কৰিছিল চিত্ৰ অঙ্কন কৰিছিল মেনুস্ক্ৰিপ্ট সমূহক যাতে কি হয় ই দেখিবলৈ সুন্দৰ হয় যাতে দেখিবলৈ কি হয় বিউটিফুল হয় যাতে হেতু কাৰণে তেওঁলোকে কি কৰিছিল ইয়াত চিত্ৰ অঙ্কন কৰিছিল ঠিক আছে Major characteristics of Pala Sena School. Now let's see characteristics ba features. Features ba characteristics no ki hoy. The classical influence. The school retained several elements of Gupta art. So ei Pala Sena School or ki asil Gupta korar keibata upadan teoluke bortai rakhisil ta mane ki korisil teoluke follow korisil by same teoluke inspire hoisil thik ase Gupta artor pra jitu teoluke nijor art and architecture to hehumu use korisil idealized human forms আদৰ্শায়িত মানৱ আকৃতি তা মানে খুব সুন্দৰ কে কি কৰিছিল মানুহৰ মানে
অঙ্কন কৰিছিল ঠিক আছে খুব সুন্দৰকে মানুহক অঙ্কন কৰিছিল গ্ৰেসফুল মডেলিং ব্যালেন্সড প্ৰপৰশন serene facial expression তাৰ মানে খুব শান্ত facial expression আৰু refined craftsmanship পৰিশোধিত কাৰিকৰী দক্ষতা আমি দেখা পাওঁ এই গুপ্তা পালাসেনা স্কুল অফ আৰ্টত ঠিক আছে নেক্সট আহিল elaborate ornamentation compared with the relatively restrained aesthetics of classical Gupta sculpture Palasena work often display elaborate jewelry intricate crowns decorative garments elaborate halos detailed back slabs and multiple attendant figures ঠিক আছে multiple attendant figures এই সমূহ দেখা পোৱা যায় তাৰ মানে কি যে তেওঁলোকে নিজৰ যিসমূহ স্কাল্পচাৰ্স আছিল বা তেওঁলোকে যিমান বিলাক চিত্ৰ অঙ্কন কৰিছিল স্কাল্পচাৰ্স আছিল এই সকলো বিলাকতে একদম অলংকাৰে তেওঁলোকে সজ্জিত কৰি তুলিছিল ঠিক আছে বিহত গহনা একদম ইলাবোৰেট জুৱেলাৰী এগাল জুৱেলাৰী তাৰ মানে কি কৰিছিল এগাল জুৱেলাৰী পিনহাই দিছিল ঠিক আছে ইন্টিগ্ৰেট ক্ৰাউনস সো যিসমূহ মুকুট আছিল সেই মুকুট সমূহটো খুব জটিল কাৰুকাৰ্য কৰা হৈছিল ঠিক আছে খুব সুন্দৰ একদম মানে মাইনিউট ডিটেইলিং কৰা হৈছিল তাত ঠিক আছে আৰু যিসমূহ তেওঁলোকৰ গাৰ্মেন্টস আছিল সেই সমূহ খুব মানে ডিটেইলড আছিল তাৰ মানে তাত বিভিন্ন ধৰণৰ ছবি অঙ্কন কৰা হৈছিল বিভিন্ন ধৰণৰ তাত পিকচাৰ্স আছিল মানে কিছুমান ডিজাইন কৰা হৈছিল ঠিক আছে ছবি মানে কি আৰু কিছুমান ভাল সুন্দৰ ডিজাইন কৰিছিল এলাবোৰেট হেলোস এই যে হেলো মানে কি যে এইটো মানুহ হয়নে এটো ধৰক মানুহ সো ইয়াৰ পিছফালে যে এটা যে থাকে যে এনেকে এটো যাক হেলো বুলি কোৱা হয় এফালে যে এনেকে পিছফালৰ পৰা ওলাই থাকে সো হেতু কি আছিল হেতু মেইনলি একদম ইলাবোৰেট আছিল কাৰণ মানে এটো খুব ডিজাইন দি পেলাই বনোৱা হৈছিল ঠিক আছে ডিটেইল ব্যাক স্ল্যাবস ঠিক আছে ব্যাক সাইডে কি হৈছিল ব্যাক স্ল্যাবস সমূহ পুৰা ডিটেইলছত একদম সুন্দৰভাৱে ইয়াত বনোৱা হৈছিল এন্ড মাল্টিপল অ্যাটেন্ডেড figures so একাধিক সহস্ৰ আকৃতিৰ তেওঁলোকে কি কৰিছিল স্কাল্পচাৰ মানে বনাইছিল ঠিক আছে next ahile iconography precision ঠিক আছে images followed increasingly standardized iconographic conventions regarding number of arms attributes mudras postures vehicles crowns and attendant deities so attendant deities বুলি কলে যে এগৰাকী মুখ্য দেৱতা আৰু তাৰ আশেপাশে আৰু কেবাগৰাকীও দেৱতাক তেওঁলোকে অঙ্কন কৰা ঠিক আছে okay so images সমূহ তাৰ মানে যি সমূহ তেওঁলোকে প্ৰতিমা বনাইছিলে সেই সমূহক একদম খুব বেছি কি কৰা হৈছিল মানকীকৃত প্ৰতিমা বিজ্ঞানৰ নিয়ম অনুসৰি কৰা হৈছিল যেনেকে হাতৰ সংখ্যা কিমান হ'ব প্ৰতীক কি ব্যৱহাৰ কৰিব কি মুদ্ৰাত তেওঁলোকে অঙ্কন মানে প্ৰতিমা নিৰ্মাণ কৰিব ঠিক আছে ভংগিমা কেনেকুৱা হ'ব যেনেকে ভংগিমা বুলি কলে ধৰলক এতিয়া ত্ৰিভাগা পোশ্চাৰ আছে ঠিক আছে মুদ্ৰা বুলি কলে বুদ্ধৰ কেইবাটাও মুদ্ৰা আছে ৰাইট ধৰ্মচক্ৰ প্ৰৱৰ্তন মুদ্ৰা আছে ঠিক আছে তেওঁৰ এগালমান মুদ্ৰা আছে বুদ্ধৰ হয়নে সো সেই মুদ্ৰা কেনেকুৱা হ'ব ভংগিমা কেনেকুৱা হ'ব ভেহিকলস তাৰ মানে যদি এগৰাকী হিন্দু দেইটি তেওঁলোকে প্ৰতিমা অঙ্কন কৰিছে তেতিয়াহলে সেই হিন্দু দেইটি গৰাকীৰ বাহন কি হ'ব ঠিক আছে কোনটো বাহন সেই দেইটি গৰাকীৰ লগত জড়িত হয় সেই সকলো বিলাক ইয়াৰ উপৰিও ক্ৰাউনস মুকুট এই আৰু সেই সকলো বিলাকে কি কৰা হৈছিল একদম মাইনিউটলি তেওঁলোকে ধুনিয়াকে মানে এইসমূহ বনাইছিলে so this became particularly important with the development of Vajrayana and Tantric Buddhism so Vajrayana and Tantric বৌদ্ধ ধৰ্মৰ বিকাশৰ লগে লগে এইটো বিশেষভাৱে কি হৈ পৰিছিল গুৰুত্বপূৰ্ণ হৈ পৰিছিল ঠিক আছে now religious diversity so religious diversity কি হয় say although Buddhist imagery was prominent the school also produced numerous Brahmanical images therefore it is more accurate to view the Palasena tradition as an Eastern Indian artistic school with strong Buddhist influence rather than simply a Buddhist school কি হৈছে যে যদিও বুদ্ধ মূৰ্তিমাবোৰ প্ৰধান আছিল এই বিদ্যালয়ত বহুতো ব্ৰাহ্মণ্য প্ৰতিমাও কি কৰা হৈছিল বনোৱা হৈছিল সেই কাৰণে আমি কব পাৰো যে পাল সেনা পৰম্পৰা অকল বৌদ্ধ বিদ্যালয় বুলি ভাবার পৰিৱৰ্তে
শক্তিশালী বৌদ্ধ প্ৰভাৱ থকা পূৰ্ব ভাৰতীয় কলাত্মক বিদ্যালয় হিচাপে চোৱাটো আমাৰ কি হ'ব সঠিক হ'ব ঠিক আছে বুজি পাইছে এইখিনিলৈকে Okay, Pala stone sculpture. Stone sculpture represents one of the greatest achievements of Pala art. Material ki ব্যবহার করেছিল artists extensively used dark stone, particularly black basalt and related stones, which allowed them to achieve smooth surfaces, fine carving, sharp details, elaborate ornamentation, and highly finished form. Okay, so material Pala stone sculpture বা Pala school of art এ কেনেকুৱা ধৰণৰ stone মানে ধৰক sculpture নিৰ্মাণ কৰোতে কেনেকুৱা ধৰণৰ material ব্যৱহাৰ কৰিছিলে particularly তেওঁলোকে বেছিকৈ dark stone ব্যৱহাৰ কৰিছিল mainly black basalt আৰু ইয়াৰ লগত জড়িত related stones সমূহ তেওঁলোকে ব্যৱহাৰ কৰিছিল যিয়ে তেওঁলোকক কি achieve কৰাত সহায় কৰিছিল এটা smooth surface পোৱাত সহায় কৰিছিল আৰু fine carving একদম সূক্ষ্মভাৱে তেওঁলোকে কি কৰিব পাৰিছিল সেই মূৰ্তিসমূহত ডিজাইন দিব পাৰিছিল sharp detail কৰিবলৈ তেওঁলোকক সুবিধা হৈছিল আৰু এই যে ornaments একদম heavy ornaments সেইসমূহ ইয়াত মানে বনোৱাটো তেওঁলোকক সহায় কৰিছিল আৰু highly finished forms উচ্চ মানৰ পৰিশোধিত ৰূপ আছিল ঠিক আছে Next ahile stylistic features. So stylistic features ki hoy Pala stone sculpture is characterized by graceful and controlled modeling, akorhoniyo aru niyontrito modeling, slender and elegant figures, the keen aru akorhoniyo akriti, serene expressions, elaborate jewelry, intricate crowns, detailed garments, elaborate black slabs, decorative aureoles, ঠিক আছে decorative aureoles বা halo, ঠিক আছে অলংকাৰিক প্ৰভাৱ মণ্ডল and strong iconographic precision. Okay, so এখিনি Pala stone or sculpture কি হয় characteristics হয় এতিয়া আপোনালোকক নুখুদে কেতিয়াও যে Pala মানে ধৰিলো Pala periodত যি যে stone sculpture নিৰ্মাণ কৰা হৈছিলে সেই সমূহৰ features লিখক বা সেই সমূহৰ characteristics লিখক বুলি নাহে কেতিয়াও but again যদি Pala periodত as a whole আপোনালোকক art and culture ওপৰত খুদে So as a stone sculptures ইয়াৰ বিষয় features একদম নুখুদে আপোনালোকক directly যে কেনেকুৱা হ'ব okay just যদি as a whole overall যদি আপোনালোকক খুদে যে Pala periodৰ কেনেকুৱা আছিল তেওঁলোকৰ artistic expressions কেনেকুৱা আছিল বা art and culture কেনেকুৱা আছিল আৰ্টৰ বিষয় যদি খুদে বা art and architecture বিষয় খুদে তেতিয়া ইয়াৰ পৰা দুই এটা আপোনালোকে again point use কৰিব পাৰিব ঠিক আছে so আজিৰ ক্লাছত মই আৰু ইয়াতকে বেছি আগ নবহাও ঠিক আছে বাকি যেখিনি আছে okay so last এটা slide চাই দিও Okay, so last eight line apnaloke sai log that a combination of a central deity with numerous attendant figures and decorative elements produced highly sophisticated compositions. So ekadhik সহজৰ আকৃতি আৰু অলংকাৰিক উপাদানৰ সৈতে কেন্দ্ৰীয় দেৱতাৰ সংযোজনে অত্যন্ত উন্নত গঠন সৃষ্টি কৰিছিল ঠিক আছে Okay, so এইখিনিলৈকে মই আজি আপোনালোকৰ লগত ডিসকাস কৰিলো নেক্সট ক্লাছত মই আপোনালোকৰ লগত এই বাকিখিনি পঢ়িম ঠিক আছে Buddhist sculpture and iconography আৰু দুই এটা ইম্পৰ্টেন্ট পইণ্ট আছে ঠিক আছে এইখিনি আমি নেক্সট ক্লাছত ডিসকাস কৰিম সো আজিলৈ তেতিয়া হলে ইমানখিনিতে আমি ক্লাছটো এন্ড কৰিম লগ পাম তেতিয়া হলে নেক্সট ক্লাছত তেতিয়ালৈকে ভালকে পঢ়ি যাওক আৰু মই যিখিনি নোটছ ইয়াত প্ৰভাইড কৰিছো ইয়াৰ পৰা যদি আপোনালোকে কোনোবাই লিখি লৈছে হেতুটো ঠিকে আছে বাট সব নিলিখিব ঠিক আছে গোটেইখিনি নিলিখিব নহলে তো কি হ'ব আৰু লাভই নহব আপোনালোকে ৰিভাইজও কৰিব নাপাব সো গটিকে যিখিনি হয় ইয়াৰ পৰা শৰ্ট আপোনালোকে নোটছ ৰেডি ৰাখি লব যাতে এক্সামত আহিলে পইণ্ট আপোনালোকে ভালকে লিখি আহিব পাৰে ওকে সো তেতিয়া হলে থ্যাংক ইউ সো মাচ আজিলৈ ইমানখিনি আছিল লগ পাম আমি নেক্সট ক্লাছত থ্যাংক ইউ